আমাৰ মাজত ডিষ্ট্ৰকট আহিলে নতুন কই গ্র্যান্ড আই 10 2020 চনৰ হয় এই গাড়ীখন খুবই ধুনিয়া হৈছে হেলো ফ্রেন্ডস আকৌ এটা নতুন ভিডিওলৈ আপোনাক সকলোকে স্বাগতম জনালো এই দুদিনতে আমাৰ মাজত আকৌ দুখনমান গাড়ী আহিলে যি কিখন দেখাও বুলি ভিডিওটো বনাবলৈ লৈছো গতিকে নতুন কৈ অহা গাড়ী দুখন কি হয় আৰু কন্ডিশন কেনেকুৱা আছে বলক চাও আৰু আজিৰ এই ভিডিওটো আৰম্ভ এখন এখন গাড়ী বৰ্তমান আমাৰ মাজত নতুন কৈ ষ্টকত আহিছে আজি আহিছে গাড়ীখন 2017 চনৰ কুইড হয় 1000 সিসি হয় কুইডখন আৰু গাড়ীখনৰ কন্ডিশন খুবেই ধুনীয়া হৈ আছে অনলি 35000 কিলোমিটাৰ চলিছে গাড়ীখন আৰু পিছৰ ফালৰ পৰা সকলোবিলাক আছে এটি পাৱাৰ ষ্টেৰিং পাৱাৰ উইণ্ডো ইনবিল্ট মিউজিক ছিষ্টেম গতিকে আপোনালোকে এখন গাড়ী ল'ব পাৰে আস্কিং প্রাইস হিসাবে কবলৈ গলে এই কুইডখনত 2,65,000 রেট আমি বর্তমান সময় রাখিছোঁ যেটো অন দা টেবল অলপ নেগোসিয়েবল হৈ যাব আর এই কুইডখনত মিনিমাম 60,000 টাকা ডাউন পেমেন্ট দিলে ম্যাক্সিমাম 5 ইয়ার্সর কারণে লোন হয়ে যাব গতিকে আপনাদের এখন গিয়ে লব পারে গতিকে গাড়িখন এবার ধুনিয়াকে আমাৰ মাজত ষ্টকত আহিলে নতুনকৈ গ্ৰেণ্ড আই 10 2020 চনৰ হয় এই গাড়ীখনো খুবেই ধুনীয়া হৈ আছে অনলি 60,000 কিলোমিটাৰ চলিছে গাড়ীখন আৰু গ্ৰেণ্ড আই 10 স্পৰ্টছৰ নিউ মডেলটো হয় গাড়ীখন গতিকে আপোনালোকে এইখন গাড়ীও ল'ব পাৰে বৰ্তমান সময়ত স্কেচ বুলি ক'বলৈও গাড়ীখনত নাই এটাও আৰু আস্কিং প্ৰাইচ হিচাপে এইখন গাড়ী আমি 4,65,000 ৰেট লগাইছোঁ যিটো অন্দা টেবুল এইখনো অলপ নেগচিয়েবল হৈ যাব আৰু মিনিমাম ডাউন পেমেণ্ট হিচাপে ক'বলৈ গ'লে এই গ্ৰেণ্ড আই 10খনতো প্ৰায় 80,000ৰ পৰা 1,00,000 টকা দিলেই হ'ব গতিকে আপোনালোকে এইখন গাড়ী ল'ব পাৰে ফিচাৰ্ছৰ ফালৰ পৰা এচি পাৱাৰ ষ্টেৰিং ইনবিল মিউজিক ছিষ্টেম কেমেৰা ছেন্সৰ সকলোবিলাকে আছে গাড়ীখনত গতিকে আপোনালোকে গাড়ীখন এবাৰ চাব ভিডিওবিলাক চাই ভাল পায় তেনেহ'লে চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব যাতে এনেকৈ নতুন নতুনকৈ আপডেটবিলাক আপোনালোকৰ মাজলৈ আনি থাকিব পাৰোঁ আৰু যিমান পাৰোঁ আজিকালি প্ৰায় যিখনে গাড়ী আহে এখন আহিলে বা দুখন আহিলে প্ৰতিটো আপডেট দিবলৈ আপোনালোকক চেষ্টা কৰোঁ কাৰণ এনেকুৱা হয় কেতিয়াবা গাড়ীবিলাক আহে অহাৰ লগালগ বিক্ৰী হৈ যায় যিটো ভিডিঅ' দিবলৈ নাপাওঁ গতিকে সেই বস্তুটোৰ ওপৰতে মন কৰি পেলাই যিমান পাৰোঁ সিমানে ধৰক 2-3 দিনৰ মূৰে মূৰে অহা নতুন নতুন ষ্টকবিলাক আপোনালোকৰ মাজলৈ আনি থাকিবলৈ মানে চেষ্টা কৰিছোঁ এইটো নহয় যে এই দুখনৰ বাদে গাড়ী নাই বুলি এই দুখনৰ বাদেও মোৰ লগত ভাল ভাল ষ্টক আছে 2018 চনৰ পৰা আৰম্ভ কৰি 2020 চনলৈকে আছে য'তে হণ্ডাইটো আছে আৰু মাৰুতিটো আছে আপোনালোকে আগৰ ভিডিঅ' চালেই গম পাব আৰু সেই হিচাপে নতুন নতুনকৈ আপডেটবিলাক আনি থাকিম বুলি কথা দি আজিৰ ভিডিঅ'টো মই ইমানতে শেষ কৰিলোঁ থেংক ইউ